বিশেষভাবে সক্ষম এগৰাকী ছোৱালী নাম নুৰেজা খাতুন বিগত ১৬টা বছৰে পোহপাল দি আহিছে নিজৰ পৰিয়ালটোক লক্ষীপুৰ ৰাজচক্ৰৰ অন্তৰ্গত মেছৰ ভিটা গাঁৱৰ নিজ গৃহত নুৰেজা খাতুনে সৰুকৈ দিছে এখন দোকান মাক মাকৰ ভগ্নী আৰু নুৰেজাসহ পুৰুষবিহীন তিনিজনীয়া পৰিয়ালটি একমাত্ৰ উপাৰ্জনকাৰী নুৰেজা খাতুন বিশেষভাৱে সক্ষম হোৱা স্বত্বেও মনৰ একাগ্ৰতা আৰু সাহসৰ বাবে স্বনিৰ্ভৰশীল হৈ পোহপাল দি আহিছে পৰিয়ালটি তিনিজনে পৰিয়াল তিনিজনে অ আপুনি এই দোকানখন দি পৰিয়ালটো চলাই আছে কিমান বছৰ হ'ল দোকানখন দিয়া ষোল্ল বছৰ ধৰি দোকান দি আছে এই দোকানৰ সামগ্ৰীখিনি আপুনি ক'ৰ পৰা লৈ আহে লক্ষীপুৰৰ পৰা লৈ আহে কেনেকৈ আপুনি নিজে যায় ট্ৰাই চাইকেলেৰে যায় গৈ পেলাই লৈ আহে আচ্ছা এই দোকানখন দিয়াৰ নামত আপুনি কিবা আৰ্থিকভাৱে সাহাৰ্য পাইছে নেকি চৰকাৰৰ ফালৰ পৰা নিজে নিজে কৰিছে পঢ়া শুনাও কৰিছে চাগে আমি হাই ছেকেণ্ডাৰী ক্লিয়াৰ কৰিছোঁ আৰু দুই বছৰ বিয়া কৰিছোঁ কিন্তু ঘৰৰ অভাৱৰ কাৰণে আমি ডিগ্ৰী ক্লিয়াৰ কৰিব পৰা হাই ছেকেণ্ডাৰী আপুনি ক্লিয়াৰ কৰিছে আৰ্থিক অভাৱৰ কাৰণে ডিগ্ৰীটো ক্লিয়াৰ কৰিব পৰা নাই বাকী চৰকাৰীভাৱে যিখিনি আপোনালোকৰ যিখিনি সা সুবিধা সেইখিনি পায় নে নাপায় আপুনি চৰকাৰী সা সুবিধা একো পোৱা নাই উচ্চ মাধ্যমিক চূড়ান্ত পৰীক্ষাত উত্তীৰ্ণ নুৰেজাই আৰ্থিক অভাৱৰ বাবে উচ্চ শিক্ষা গ্ৰহণ কৰিব নোৱাৰিলে ফলত এইদৰে দোকান দি জীৱন নিৰ্বাহ কৰি আহিছে লক্ষীপুৰৰ পৰা আব্দুৰ ৰহিম মণ্ডলৰ ৰিপৰ্ট অপৰূপা টিভি প্ৰিয় দৰ্শক আপোনালৈ এটি বিনম্ৰ অনুৰোধ অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন